ডি ডাব্লিউ তরফৰ পৰা অসমৰ এল পি আৰু ইউ পি বিদ্যালয়সমূহৰ বাবে যি শিক্ষক নিযুক্তি, সেই শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত ডকুমেণ্ট ভেৰিফিকেশ্যন তথা মেৰিট লিষ্টৰ ক্ষেত্ৰত এটা অতি ভাল খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আপোনালোকে জানে যে যোৱা ডিচেম্বৰ মাহতে প্ৰকাশ পোৱা এই ডি ডাব্লিউ যিসমূহ এল পি ইউ পি পোষ্ট তাৰ ক্ষেত্ৰত ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু মেৰিট লিষ্ট সন্দৰ্ভত এতিয়ালৈকে যথেষ্ট উদ্বিগ্নতাত আছিল প্ৰাৰ্থীসকল। তাৰ মাজতে এটা ভাল খবৰ আহিছে যে ডকুমেণ্ট ভেৰিফিকেশ্যন তথা মেৰিট লিষ্টৰ ক্ষেত্ৰত ৰাজ্য শিক্ষামন্ত্ৰী ডাঙৰীয়াই আজি অতি গুৰুত্বপূৰ্ণ খবৰ কৰিছে। এই গুৰুত্বপূৰ্ণ মন্তব্যটো শুনকচোন।